थक जावे मन कोराओ भीमा। समझ रहे हो? वेलकम बैक टू माय यूट्यूब चैनल गाइस। माने আজি নহয় অহাকালি হৈছে আমাৰ বীৰ লাচিত, মানে বীৰ লাচিতৰ জন্ম জয়ন্তী। মানে 400 বছৰ সম্পূৰ্ণ হৈ গ'ল, মানে হৈ গ'ল মানে অহাকালি হৈ যাব। আৰু কালি আছে এটা সৰুচে এটা ৰাইড, ৰাইড মানে এটা মানে ৰেলী আছে, চাইকেল ৰেলী। মই ইয়াৰ পৰা যাম পি বি চি কলেজলৈ, মানে পি বি চি কলেজত মোৰ লগৰ কেইটামান থাকিব। তাৰপৰা আমি মানে শিঙিমাৰীৰ পৰা আমাৰ এনেকৈ আলাবৈ পাহাৰ বুলি এখন আছে, সেই পাহাৰলৈ আমি চাইকেল মানে ৰেলীত যাম। এতিয়া বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ, কম কিহৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু ইমান টাইম বেছি ৱেষ্ট নকৰোঁ, এতিয়া ৰাতি হৈ আছে, ৰাতি ধৰি লওক এতিয়া 10টামান বাজিছে। আৰু মোৰ হঠাৎ মনত আহিল সেইকাৰণে ভিডিঅ'টো আৰম্ভ দিনে কৰি দিলোঁ, বহুত দিন কৰিব পৰা নাছিলোঁ কাৰণে। এতিয়া সোনকালে টোপনি মাৰোঁ, ৰাতিপুৱা আপোনালোকক লগ পাই আছোঁ। আৰু মই ইমান দিন কিয় ভিডিঅ' দিয়া নাছিলোঁ, নেক্সট ভিডিঅ'ত ভালকৈ কৈ আছোঁ আৰু কিহৰ কাৰণে দিয়া নাছিলোঁ আৰু কিবা কিবি কৰিছোঁ সেইগিলা নেক্সট ভিডিঅ'ত গম পাব। এতিয়া মানে লাচিত বৰফুকনৰ কাৰণে এটা লাইক আৰু এটা কমেণ্ট কৰি দিয়ক আৰু ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বলক নেক্সট মৰ্ণিং, গুড মৰ্ণিং গাইজ। মানে ৰাতিপুৱা হৈ গ'ল, এতিয়া আহি পাই গ'লোঁ। আমাৰ এফালে আছে পি বি চি কলেজ, এতিয়া পি বি চি কলেজলৈ যায়। মই আহি পাই গ'লোঁ ইয়াত। এতিয়া মানে কোনো ধৰণৰ ল'ৰা ছোৱালী অহা নাই, ৰাকেশে কৈছিল মোক 8:30 মানত পোৱাকৈ আহিব দিছে, কিন্তু এতিয়ালৈ কোনো অহা নাই। হয়তো অকণমান দেৰি হ'ব পাৰে, সেইকাৰণে মই ইয়াত অকণমান ৰখোঁ যেতিয়া সকলোবোৰ আহে, ৰাকেশ হাতো আহে, তেতিয়া আপোনালোকক ভাল লাগে। এতিয়া আহি আমি ৰাকেশ হাতৰ ঘৰে পাইছিলোঁ। এতিয়া ৰাকেশ আৰু পৰাগক মাতিলোঁ, এতিয়া যাই আছোঁ লাচিত দিনৰলৈ একদম। আজি লাচিতৰ ৰেলী, বলক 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 বলক, জেলি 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 জেলি, ফাষ্ট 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 ফাষ্ট। পি বি চি কলেজতো হোৱাৰ কথা আছিল, কিন্তু হ'ল ইয়াত। কেনে লাগিব ইয়াত? বঢ়িয়া লাগিব একদম। আজি বহুত ভাল স্কুল আছে। এতিয়া আমি ইয়াত ধৰি গ'লে এতিয়া চৌসকল দেখি আছোঁ, এতিয়া এনেকৈ ৰেলী লাগিছে, এতিয়া ৰেলীৰ লগত আমি যাইছোঁ। আৰু কেমেৰা কোৱালিটিটো অকণ বেয়া পাব পাৰে দেই, এতিয়া আমি দেখাই আছোঁ, চাই যাওক। মানে কিছুমান কথা ক'ব নোৱাৰি, এনেকৈ গান বাজি থাকিব, এতিয়া কপিৰাইট লাগিব পাৰে, সেইকাৰণে ইয়াতে আপোনালোক ভালকৈ মই এনেকৈ দেখাই আছোঁ। উন্মাদ হৈ হেপাহৰ বিচৰণ, ধুপি ধুপি তৰালি ফুৰা এটি মন। উন্মাদ ইয়াত এতিয়া যাবলৈ আৰু বেছি টাইম নাই। এতিয়া আমি তালৈ যাই আছো ফাষ্ট ফাষ্ট। এইখানে হৈছে আলবৈ পাহাৰ, মানে ইয়াত এখন পাৰ ঘৰৰ কথা আছে, যদি পাৰ্কখন হয় মই ভালকৈ দিওঁ। আৰু কিমান ল'ৰা ছোৱালী আহিছে দেখিছে, এইফালে চাব পাৰে, ফালে বহুত বহুত বহুত। আৰু সেইখন গাড়ীত আহিছে, সেইখন গাড়ীত এনেকৈ বহুত মানুহ একদম। মই তিথিৰ কাৰণে এইটো পাৰিছে, কিন্তু কিখন ভাইটি পেকেট লাঞ্চ, আমি পেকেট লাঞ্চৰ কাৰণে যাই আছোঁ, পেকেট লাঞ্চ দি আছোঁ তাতে, ৰাখিছোঁতো আগত। পেকেট লাঞ্চ, পেকেট লাঞ্চত কি কি দিছে চাওঁ, পেকেট লাঞ্চ আনবক্সিং কৰোঁ। আৰু এফালে ভ্লগাৰ বহুত দিন অহা নাই, এই আৰু ভিডিঅ' মোৰ লগত কি দিছে, ব্ৰেড কণী, এই আকৌ নাই দে, লাচিতদাৰ নামত খাই দিওঁ দে, লাচিতদাৰ নামত খাই দে। জেলি নাই, জেলি নাই, এইটো মেইন বস্তু ইয়াৰ লগত খাবৰ কাৰণে। এতিয়া খাই লওঁ, খাই লওঁ, খাই লওঁ। আমাৰ সকলো পেকেট লাঞ্চ খোৱা হ'ল, এতিয়া কল খাম। সমজ ৰে,